নমস্কাৰ বন্ধুসকল, মই দিগন্ত বৰদলৈ আৰু আপোনালোকে চাই আছে আপোনালোকৰ প্ৰিয় ইউটিউব চেনেল গাৰ্ডেন এডিকশ্যন। বন্ধুসকল, আজি ফেব্ৰুৱাৰীৰ 6 তাৰিখ আৰু যোৱাকালি আমাৰ ইয়াত মানে গুৱাহাটীত প্ৰচণ্ড বৰষুণ দিছিল, শিল বৰষুণ আহিছিল আৰু বৰষুণৰ ফলত আমাৰ প্ৰায় সকলোৰে যিবিলাকৰ ৰুফটপ বা এনেকুৱা ঠাইত মুকলিত গাৰ্ডেন আছে, বাগিচা আছে, তেওঁলোকৰ ফুলৰ বহুখিনি ক্ষতি হৈছিল। কিন্তু মই তথাপিও মোৰ কিছুমান ফুল এনেকৈ বৰষুণ নপৰাকৈ বচাই ৰাখিবলৈ সক্ষম হ'লোঁ। মোৰ ছাদৰ ওপৰত ৰুফটপত এই এনেকৈ ছাজাৰ ছাইডত যিখন ছাজা ওলাই থাকে তাৰ তলতেই এনেকৈ ঠেলি হেঁচি থ'বলৈ সক্ষম হ'লোঁ আৰু এই ফুলখিনি মোৰ তেনেকৈ কোনো হানি বিঘিনি নোহোৱাকৈ শিল বৰষুণৰ পৰা বাচিল। কিন্তু তথাপি কিছুমান ফুলৰ টাবত যথেষ্ট পানী জমা হৈছিলে, বহু পৰিমাণে পানী জমা হৈছিলে। এতিয়া অৱশ্যে ড্ৰেইন আউট হৈ গুচি গ'ল মাটিখিনি ভাল মাটি দিয়াৰ কাৰণে। কিন্তু এতিয়া মই এটা কথা আপোনালোকক এইখিনিতে জনাই থ'বলৈ লৈছোঁ, এই যে বৰষুণ আহি গ'ল আৰু ইয়াতে জোখতকৈ বেছি পানী মাটিখিনিত সোমাল, এতিয়া ইয়াতে গছবিলাকত কি হ'ব পাৰে, এতিয়া ইয়াত বিভিন্ন ধৰণৰ ফাংগাছৰ আক্ৰমণ হ'ব পাৰে, ফাংগাছৰ উৎপত্তি হ'ব পাৰে, যিহেতু ইয়াত বৰষুণ হৈ গ'ল আৰু এই মাটিখিনিত জোখতকৈ বেছি পৰিমাণৰ পানী অলৰেডি সোমাই গৈছে আৰু এইখিনি শুকাওঁতে বহু সময় লাগিব আৰু এনেকুৱা সময়তে গছবিলাকত ফাংগাছে আক্ৰমণ কৰে, মাটিত ফাংগাছ সৃষ্টি হয়, ভেঁকুৰৰ সৃষ্টি হয় আৰু গছজোপাৰ শিপাত সিহঁতে আক্ৰমণ কৰি গছজোপাক নিশকটীয়া কৰি পেলায় আৰু মৃত্যুমুখতো পেলায় বহু সময়ত। এনেকুৱা সময়ত আমি কি কৰিব লাগিব বন্ধুসকল, সেই কথাটো জনাবৰ কাৰণে মই এই সামান্য সৰু ভিডিঅ'টো কৰিবলৈ লৈছোঁ। আশা কৰিছোঁ আপোনালোক এই ভিডিঅ'টো চাই উপকৃত হ'ব আৰু মই যিটো কথা কওঁ আপোনালোকেও নিজৰ এই গছবিলাকত অতি শীঘ্ৰেই এই কামটো কৰিব বৰষুণৰ পিছতেই, তেতিয়া আপোনালোকৰ গছবিলাক বিভিন্ন ধৰণৰ ফাংগাছৰ আক্ৰমণৰ পৰা বাচি থাকিব। আহকচোন বন্ধুসকল, আমি মূল কথাটোলৈ যাওঁ। বিশেষকৈ এই বাগানভেলিয়া টাইপৰ যিবিলাক গছ আছে, এনেকুৱা পাৰ্মানেণ্ট গছ বাগানভেলিয়াত, এতিয়া পানীৰ পৰিমাণ আচলতে বেছি নালাগে, খুব কম পৰিমাণৰ পানী দিলেও হৈ যায়। কিন্তু তথাপি বৰষুণে যিহেতু ঠেকিছিলে আৰু মাটিবিলাকত বহু পৰিমাণে পানী সোমাই গ'ল, এইখিনি শুকাওঁতেও যথেষ্ট সময় লাগিব আৰু তেতিয়ালৈকে হয়তো ইয়াত ফাংগাছৰ উৎপত্তি হ'ব পাৰে। তো সেইকাৰণে এই ফাংগাছৰ প্ৰতিকাৰ স্বৰূপে আমি আগতীয়াকৈ ইয়াত এবিধ বস্তু প্ৰয়োগ কৰিব লাগিব, ফাংগিচাইড এনেকুৱা পেকেটত কিনিবলৈ পায়, এইটো ছাফ ব্ৰেণ্ডৰ এবিধ খুব ভাল ফাংগিচাইড, ছিষ্টেমিক ফাংগিচাইড, অনলাইনো ইয়াক কিনিবলৈ পোৱা যায় আৰু নহ'লে যিকোনো ভাল কৃষি সামগ্ৰী পোৱা যিকোনো দোকানত এনেকুৱা ফাংগিচাইড আপোনালোকে বিচাৰিলেই পাব। আৰু ছাফ যদি নাপায় তেতিয়াহ'লে এইটো আৰু এটা আছে, এইটো ছিষ্টেমিক ফাংগিচাইড, এইটো দেখা পাইছে হেৰাজিম বুলি পেলাই, হেৰাজিম ছিষ্টেমিক ফাংগিচাইড, মই যিটো দেখুৱালোঁ ছাফ সেইটো ছিষ্টেমিক ফাংগিচাইড আৰু এই হেৰাজিমটো ছিষ্টেমিক ফাংগিচাইড। আৰু এইটো আমি কেনেকৈ ব্যৱহাৰ কৰিম, চাহ চামুচৰ এচামুচ ফাংগিচাইড পাউডাৰ মানে প্ৰায় 5 গ্ৰাম লৈ পেলাই টাবৰ মাটিখিনি তেনেকৈ ছটিয়াই দিব লাগে। এনেকৈ ছটিয়াই দিয়াৰ পিছত ইয়াতে লাহে লাহে ফাংগিচাইডখিনি আমি যেতিয়া পিছত পানী দিম আৰু এনেকৈ লাহে লাহে গলি পেলাই পানীৰ সংস্পৰ্শত আহি গলি পেলাই সি তললৈ সোমাই যাব আৰু শিপাত লাগিব আৰু শিপাত কোনো ধৰণৰ ফাংগাছৰ আক্ৰমণ নোহোৱাকৈ গছজোপা বাচি যাব। তো বন্ধুসকল, আপোনালোকে এই কামটো কৰি চাব, আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোক উপকৃত হৈছে। যিকোনো ভাল ফাংগিচাইড আপোনালোকে কিনি আনি এতিয়া বৰষুণ দিয়াৰ লগে লগেই গছবিলাকৰ গুৰিত এনেকৈ প্ৰয়োগ কৰিব আৰু তেতিয়া আপোনালোকৰ এই পাৰ্মানেণ্ট যিবিলাক গছ আছে, বিশেষকৈ এই বগানভেলিয়া, গোলাপ, তগৰ বা খৰিকাজাই, ইকজৰা, এনেকুৱা ধৰণৰ গছবিলাক বিশেষকৈ আমাৰ পাৰ্মানেণ্ট গছ, এতিয়া আমি যিবিলাক বাগিচাৰ পৰা একাষৰীয়াকৈ থৈ দিছোঁ, অহাটো ছিজনৰ কাৰণে আমি সিহঁতক এনেকৈ প্ৰতিকাৰমূলক ব্যৱস্থা কিছুমান লৈ বচাই ৰাখিব লাগিব যাতে অহা ছিজনত গছবিলাক আমাৰ ৰমক জমককৈ ধুনীয়াকৈ ফুলে। বন্ধুসকল, আপোনালোক সুস্থ সবল হৈ থাকক, সুন্দৰ হৈ থাকক। ধন্যবাদ।
অঁ আৰু এটা কথা, ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।